আৰু গাখীৰ লৈছে আজি বোলে মোক কিবা বনাই খুৱাব স্পেচিয়েল আজি মই মতিৰ কাৰণে এটা স্পেচিয়েল ৰেচিপি বনাই খুৱাম সদায়তো গুড মৰ্ণিং গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ চবেই ভালে আছে আৰু সুস্থ আছে তো ভাবিছে ইমান ৰাতিপুৱাই মই আজি কেনেকৈ শ্বুট কৰি আছোঁ আজি একচুৱেলি আমাৰ মেডামৰ কালি ৰাতিৰ পৰা আমাৰ মূৰৰ বিষ তো ভাবিলোঁ মই শ্বুট কৰি দিওঁ অকণমান আৰু তাই এতিয়া শুই আছে বেবি লাল চাহ অকণমান খাই লোৱা তো মই নিজে লাল চাহ বনাই আনিছোঁ আৰু এইটো চুজি আমাই বনাইছোঁ ফাইনালি মেডাম উঠি আহিছোঁ বহুত ৰিকুৱেষ্ট কৰাৰ পিছত মুখ চুখ ফুলি গৈছে তাই একদম ৰাতি গোটেই ৰাতি বিষাইছে তাই মই টোপনিৰ পৰা উঠাৰ আগতে খালি পেটত টেবলেট খাই দিছে চেনি অকণমান বেছি হৈ গ'ল বহুত দিনৰ মূৰত বনাইছোঁ যে চেনি অকণমান বেছি হৈ গ'ল চুজি অকণমান খোৱা গুড মৰ্ণিং গাইজ মিষ্টাৰে কেক আনি দিছে এতিয়া মই খাই আছোঁ আৰু এতিয়া অকণ আৰাম পাইছোঁ টেবলেট খাইছিলোঁ ইমান মূৰৰ বিষ মোৰ মূৰৰ বিষ হ'লে পাগলা মূৰৰ বিষ উঠে যেতিয়ালৈকে মানে টেবলেট মই নৰ্মেলি নাখাওঁ কিন্তু মই চিভিলত গৈছিলোঁ তেতিয়া মোক মানে চকুৰ ডক্টৰৰ ওচৰত গৈছিলোঁ তেতিয়া মানে মূৰৰ বিষৰ কাৰণে টেবলেট দিছিল সৰু সৰু টেবলেট চিভিলৰ পৰা দিছিল তো তাৰ পৰা এটা খালোঁ এতিয়া কমিছে ৰাতিপুৱা উঠিয়ে খাই দিলোঁ খালী পেটত ইমান মূৰৰ বিষ মানে ৰাতি শুব পৰা নাই ইমান মূৰৰ বিষ আছিল এইটো চাইডে আৰু এইটো চাইডত বেছি বিষাই আছিল আৰু মোৰ চকুত অকণ প্ৰব্লেম আছে সেইকাৰণে মানে মূৰৰ বিষ উঠিলে একদম ক'ব নোৱাৰোঁ পাগলা হৈ যাওঁ এনেকুৱা আৰু এতিয়া 9টা বাজিছে ইমান মই শুই আছিলোঁ এতিয়া ভাত পানী বনাব লাগিব আমাৰ পাচলি টাচলি যি আছে চব কাটি চাফা তাফা কৰি দিব এতিয়া মই ভাত পানী বনাম আমাৰ বনালে মানে উল্টা পুল্টা হৈ যায় আমাৰ যিহেতু বেমাৰ হৈ আছে টেষ্ট ইমান মানে ধৰিব নোৱাৰে তৰকাৰী চৰকাৰী বনালে নিমখ কেতিয়াবা বেছি হৈ যায় কেতিয়াবা কম হৈ যায় এনেকৈ হৈ যায় তো আমাৰ বনালে মানে মিষ্টাৰ কাৰণে খাব নোৱাৰে তো এতিয়া মই বনাম এতিয়া যিহেতু অকণ ভাল পাইছোঁ তো আপোনালোকে ভিডিঅ'টো আগলৈ চাই থাকিব যিমান পাৰোঁ শ্বুট কৰিম এতিয়া মই কেকটো খাই লওঁ আজি বেছি একো বনোৱা নাই দালি বনাইছোঁ ইয়াতে আৰু এফালে মোৰ শাক ভাজি হৈ আছে ৰঙালাওৰ শাক গাটো ইমান ভাল নহয় তো এইখিনি আৰু 4-5টা শুকান জলকীয়া ফ্ৰাই কৰিছোঁ এইকেইটা হৈ যাব শাকৰ লগত খাম জাষ্ট গা পা ধুই আহিলোঁ আৰু মূৰৰ বিষটো অকণমান কমিছে এতিয়া ভাত পানী খাব যাম আৰু এইফালে মিষ্টাৰো গা ধুই আহিলে ভাত পানী খাই শুই আছিলোঁ আৰু আয়ন আহিছে আয়ন আহি মোক মাতি আছে বমা বমা গৈ আয়ন খাই কোৱা কোৱা কালি জ্বৰ আছিল মুখখন কেনেকুৱা আছে আৰু আজি অকণমান মানে ভাল পাইছে আৰু ৰাতিপুৱা এবাৰ আহিছিল এতিয়া এবাৰ আহিছে আৰু আজি মোৰ বেমাৰ হৈ গ'ল ন আয়ান ৰাতিপুৱা কেতিয়া আহিছিল ৰাতিপুৱা আহিছিল আপুনি শুই থাকোঁতে আয়নৰ লগত অকণমান খেলিলোঁ আৰু ইমান গৰম দিছিল গৰমত আৰু শুই থাকিব নোৱাৰিলোঁ আৰু গৰমৰ কাৰণে চাগে মূৰৰ বিষ কমা নাই আকৌ উঠিছে এতিয়া ভাবিছোঁ চৰবত অকণমান বনাই খাওঁ গছৰ তলত আহিছোঁ আৰু মোৰ কেনেকুৱা লাগিছে মই কথা ক'ব নোৱাৰিছোঁ ভালকৈ নেমু এটা ছিঙিলোঁ আও আৰু এইফালে মিষ্টাৰ কি কৰি আছে বধুৰিয়াম ছিঙিছে মোকো লাগিব এটা এটাই ইমান ডাঙৰ চোৱা মোক এটা ছিঙি দিয়ক ক'ত আছে এইটো এইটো আৰু এটা আছে বেছি বকিলে মানে গছতে চৰাই খাই দিয়ে মোৰটো চাওক মোৰটো পকা সেই গাছটো অকলে অকলে বহি আছোঁ ঘৰত কোনো নাই আমাৰ বা পুৰণা ঘৰত গৈছে আইনহঁতৰ ঘৰত আইনৰ নানা নানী আহিব আইনক চাবলৈ তো আমাৰ বা তাতে গৈছে আৰু মিষ্টাৰে গৈছে বজাৰত আৰু মই অকলে ঘৰত বহি আছোঁ আৰু এইফালে মোৰ মুৰ্গীৰ পোৱালিকেইটাক চাউল দিছোঁ খাবলৈ চাউল খাই আছে আৰু এচাক
এইকেইটা ৰ'দত মেলি দিছিলোঁ কাঞ্জলকীয়া আচাৰৰ টেমা আৰু এতিয়া মই ঘূৰি আছোঁ ঘৰৰ চাৰিওফালে একো ভাল লগা নাই ভৰি লাগিছে আৰু এইটো চাওক কলডিল এটা এইটো গছৰ পৰা কাটিছে এইটো ওপৰত এইটো আজি আজি নকৰোঁ আজি এতিয়া টাইম নাই আম্মা আহিলে কালি ধুনীয়াকৈ আম্মা চাফা কৰি দিব তেতিয়া জাষ্ট মিষ্টাৰে বজাৰৰ পৰা আহিল আৰু গাখীৰ লৈছে আজি বোলে মোক কিবা বনাই খুৱাব স্পেচিয়েল আজি মই মতিৰ কাৰণে এটা স্পেচিয়েল ৰেচিপি বনাই খুৱাওঁ সদায়তো মই আপোনাক বনাই খুৱাওঁ সদায় সদায় কৈ থাকে মই বোলে বনাই নুখুৱাওঁ তো আজি মতিৰ এটা স্পেচিয়েল ৰেচিপি মোক সদায় সদায় বনাই খুৱাই ডালগনা কফি মোৰ ফেভৰেট হয় সেইটো মই কিন্তু একো হেল্প নকৰোঁ একো হেল্প কৰিব নালাগে তুমি জাষ্ট কেমেৰা কৰি দিবা ঠিক আছে মই বাৰু শ্বুট কৰি দিম আৰু আপুনি বনাব কেনেকৈ বনায় আৰু কেনেকৈ মই বনাওঁ আপোনালোকে চাই থাকিব মতিয়ে কেনেকৈ বনাইছিল মই এদিন চাইছিলোঁ মানে ৰেচিপিটো কেনেকৈ মানে হেৰি কৰিছিল মই এদিন চাইছিলোঁ তো বনাব পাৰোঁ নে নাই আপোনালোকে চাই থাকিব বলক তো এতিয়া মই গাখীৰখিনি ল' ফ্লেমত ৰাখি বাকী কফিখিনি খুটি থাকোঁ প্ৰথমতে মই দুচামুচ চেনি লৈ লৈছোঁ চেনিটো আপোনাৰ ইচ্ছামতে ল'ব যোনে যিমানখিনি খায় আৰু এতিয়া মই কফি দি দিছোঁ প্ৰথমবাৰ বনাই আছোঁ তো অকণমান উল্টা পুল্টা হ'ব পাৰে আৰু এতিয়া মই পানী অকণমান দি দিছোঁ গৰম পানী আৰু এইটোৰ নামটো কি আছিল পাহৰি গ'লোঁ হেণ্ড বিটাৰ হেণ্ড বিটাৰ দি এনেকৈ খুটি ল'ব নামৰ লগত কি আছে কামটো জানিলে হ'ল ন নাম নাজানিলে একো নাই এনে কিবা এটা ছাৰ্ভেত গম পোৱা গৈছে মানে ফিমেলতকৈ মেইলে বোলে খানা বেছি ভালকৈ বনাব জানে টেষ্টি ৰেচিপি আৰু চাবাচোন ডাঙৰ ডাঙৰ চেফবিলাক যে আছে চব মেইল ধুনীয়া কালাৰ এটা আহি গৈছে আৰু প্ৰায় 3 মিনিটমান ঘুটি আছোঁ এনেকৈ 5-6 মিনিটমান ঘুটিব লাগে এই ঘোটাটোৱে মানে জ্বালা অকণমান হৈ গ'ল চোৱা এতিয়া আৰু ঘুটিব নোৱাৰোঁ এইটো চোৱা এইটো চোৱা মই দেখাই আছোঁ মটিটোত অকণমান বেছিকৈ দিছোঁ মইতো খাম ইমান মই বেছি নাখাওঁ মই কমটো খাম এইখিনি লৈ আহিলোঁ আৰু মিষ্টি এতিয়া কফি দি আছে গাখীৰত ৱাও এয়া চাওকচোন লাহে লাহে ইয়াৰ পৰা নামি আছে যে কফি যদি আপোনালোকেও এনেকৈ খাব বিচাৰে লিংক ডেছক্ৰিপশ্যনত দি দিছোঁ অনলাইনত অৰ্ডাৰ কৰি দিব মই বনাই খুৱাই দিম কমেণ্ট কৰি ক'ব আপোনালোকে কেনেকুৱা লাগিছে দেখিবলৈ কেনেকুৱা লাগিছে আৰু খাই পেলাই কেনেকুৱা লাগে মতিয়ে ক'ব চিয়াৰ্ছ আজি বেছি একো নবনাওঁ আজি চবেই পুৰণা ঘৰত ভাত খাব তো মই ইকাৰে বনাম আৰু দুপৰীয়া দালি আছে এয়া আলু সিজাই লৈছোঁ আৰু বাহিৰত ইমান বৰষুণ পৰি আছে তো মই চিঞৰি আছোঁ মোৰ ভাত হৈ গ'ল আৰু ইয়াতে মই কণী সিজিব দিছোঁ মই এইখিনি আলুৰ লগত বনাম আৰু দুটা কণী লৈছোঁ এটা মোৰ আৰু এটা মিষ্টাৰৰ আৰু যিহেতু আমা আব্বা পুৰণা ঘৰত ভাত খাব তো এইখিনিয়ে হৈ যাব আৰু আলুখিনি মই ফ্ৰাই কৰি কৰি একদম শুকানকৈ ভাজিম আৰু এনেকৈ বনালে মিষ্টাৰে খাই বহুত ভাল পায় এইখিনি মানে মছলা টাইপৰ অকণমান ভাল লাগিব খাই আৰু একদম শেষত মই অকণমান গৰম মছলা দি দিছোঁ তো গৰম মছলা এটা ধুনীয়া ফ্লেভাৰ এইখিনি মছলাত থাকিব তো খাই বহুত ভাল লাগে এনেকৈ আৰু মিষ্টাৰেও খাই ভাল পায় এনেকৈ আৰু মতি এইফালে খোৱা ষ্টাৰ্ট কৰি দিলে একদম তাৰ বহুত ভোক লাগিছে বোলে ভাত পানী খাইলোঁ আৰু বাহিৰত ইমান বৰষুণ দিছে তো ভাবিলোঁ জল্দি জল্দি ব্লগটো এণ্ড কৰি দিওঁ আৰু আজি ভাবিছিলোঁ ব্লগ কৰা নহ'ব কিন্তু আপোনালোকৰ লগত যিহেতু চেলেঞ্জ কৰিছোঁ মানে ডেইলি ব্লগ দি যাম আৰু মিষ্টাৰে আজি মোক বহুত ছাপৰ্ট কৰিছে ৰাতিপুৱা ৰাতিপুৱা তো আপোনালোকৰ নিচিনা মতিক অকণমান ছাপৰ্ট কৰিছোঁ আজি তাইৰ একদম মানে গা বহুত বেয়া আছিল তথাপিও ব্লগ কৰিছে তো প্লিজ ব্লগটো লাইক কৰি দিব লাইক নকৰাকৈ নাযাব আৰু বহুতে এনেকৈ কমেণ্ট কৰি আছিল মানে মানে ব্লগৰ ন'টিফিকেশ্যন নাপায় বহুত দেৰিকৈ বোলে ব্লগ দি আছোঁ তো ডেইলি ব্লগ তাই দি আছে তো বহুতৰ তাত এনেকুৱা হৈছে ন'টিফিকেশ্যন নাযায় তো প্লিজ ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই ৰাখিব যাতে ন'টিফিকেশ্যন মানে পাব পাৰে ঘণ্টাটো দবাই অল ছিলেক্ট কৰিব যাতে প্ৰতিটো নতুন ব্লগ আপোনালোকে মানে ন'টিফিকেশ্যন পাব পাৰে আৰু ব্লগটো হেক কৰাৰ আগতে মিষ্টাৰ লাষ্ট ব্লগৰ কমেণ্ট এটা পঢ়ি দিব কৰিশ্মা আহমেদে লিখিছে অ' বা দাদাৰ খং আছেনে খং নাই যেন লাগে দেখাত বহুত মৰম কৰে চাগে আপোনাক একদম ইমান খং আৰু ইমান তোমান মৰম একদম সঁচা কথা কৈছে তো গাইজ যদি আজিৰ ব্লগটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব আৰু লগ পাইছো নেক্সট আৰু ইন্টাৰেষ্টিং ব্লগৰ সৈতে তেতিয়ালৈকে ভালে থাকক সুস্থ থাকক হাই এনেকে নেকি নেকি হাই